Hello everybody, welcome to my channel MB's Kitchen and Vlogs. আজি মই লোকেল চিকেনৰ ৰেচিপি দিম। সো আহকচোন চাও মই লোকেল চিকেন সিম্পল কে কেনেকৈ বনাও। সো এয়া মই লোকেল চিকেন লৈছো। চিকেনখিনি মই হালধি, জিৰা গুৰি, নিমখ, ধনিয়া পাউডাৰ আৰু কাশ্মীৰী মিৰ্চ দি পেলাই মেৰিনেট কৰি থৈছো। ফাৰ্ষ্টে মই গেছৰ ফ্লেমটো অন কৰি দিছো আৰু কেৰাহীখন পাতি লৈছো। ফাৰ্ষ্টে মই কেৰাহীত তেল দিছো। মই হাফ কেজি মাংসৰ জোখত তেল দিছো। প্ৰায় 1 কাপ মান হ'ব। আপোনালোকে তেলটো জোখমতে দি ল'ব। প্ৰথমে মই তেলত পাঁচফোৰণ, লং, ইলাচি, দালচেনি আৰু তেজপাত দুখিলা দিম। তেলখিনি গৰম হৈছে। এয়া মই তেজপাত দিছো, পাঁচফোৰণ আৰু দুটা ইলাচি, লং দুটা আৰু দালচেনি দুটুকুৰ দি দিছো। এতিয়া মই ইয়াত তিনটা কাটি থোৱা পিয়াজ দিছো। আৰু পিয়াজখিনি এতিয়া মই ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি থাকিম। পিয়াজখিনি ফ্ৰাই কৰা হৈছে। এতিয়া মই আদা ৰচুনখিনি খুন্দি থোৱা দি দিম। আৰু ভালকৈ পিয়াজখিনিৰ লগত ফ্ৰাই কৰি ল'ম। এইখিনি মোৰ ফ্ৰাই হৈ গ'ল। এতিয়া মই মেৰিনেট কৰি থোৱা লোকেল চিকেনখিনি দি দিম। এতিয়া মই চিকেনখিনি ভালকৈ 15-20 মিনিট মান ফ্ৰাই কৰি থাকিম। এয়া মই দুটা আলু কাটি ৰাখিছিলোঁ। এতিয়া চিকেনখিনিৰ লগত দি দিম আৰু আলুখিনি মিক্স কৰি ফ্ৰাই কৰি ল'ম। ভিডিঅ'টো যদি চাই ভাল পায় প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া মই হাই ফ্লেমত চিকেনখিনি ফ্ৰাই কৰি আছোঁ আৰু 10 মিনিটৰ পিছত মিডিয়াম ফ্লেমত ফ্ৰাই কৰিম। নিমখ মই মেৰিনেশ্যন কৰোঁতে দিছোঁ, পিছত চাই লৈ পেলাই লাগিলে আৰু দি দিম। এয়া মোৰ চিকেনখিনি 10 মিনিট হাই ফ্লেমত ফ্ৰাই কৰা হৈছে। এতিয়া মই ঢাকি পেলাই মিডিয়াম ফ্লেমত ৰাখি দিম।
এতিয়া মই দুটা কেঁচা জলকীয়া এড কৰি দিছোঁ মেৰিনেট কৰোঁতে মই জলকীয়া পাউডাৰ দিছোঁ সেইটো কাৰণে অকল দুটা কেঁচা জলকীয়া দিছোঁ আপোনালোকে জ্বলাটো যিমান খায় জোখমতে দি ল'ব মই 5 মিনিট ঢাকনা মাৰি থৈছিলোঁ এতিয়া চাই লওঁ চিকেনখিনিয়ে মোৰ তেল এৰি দিছে ভালকৈ ফ্ৰাই হ'ল এতিয়া মই ইয়াতে এবাটি গৰম পানী দি দিছোঁ লোকেল চিকেন যিহেতু অকমান জোল কৰিম সেইকাৰণে পানী অকমান সৰহকৈ দিছোঁ এতিয়া মই আকৌ মিডিয়াম ফ্লেমত 5 মিনিটৰ কাৰণে ঢাকনা মাৰি দিম এয়া মোৰ কাৰীখিনি উতলি আছে আৰু আলুখিনি অকমান সিজিবলৈ বাকি আছে অলমোষ্ট 80% হৈ গ'ল আৰু 5 মিনিট মানৰ পিছত হৈ যাব সো আকৌ এতিয়া মই ঢাকনা মাৰি দিম এতিয়া চাম চিকেনখিনি হ'ল নে নাই সো এয়া মোৰ চিকেন গ্ৰেভি মানে লোকেল চিকেনৰ গ্ৰেভি ৰেডি হৈ গ'ল অকণমান আলু সাইডত ভাঙি দিছোঁ এই আলুখিনিও ধুনীয়াকৈ সিজি গ'ল সো এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু আপোনালোকক সাৰ্ভ কৰি দেখাম